নমস্কাৰ মই মিন্টু ৰেকা আৰু এই মুহূৰ্তত লৈ আহিছো ৰাজ্যবাসীলৈ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এই খবৰকেইটা এগৰাকী অসমৰ নাগৰিক হিচাপে আপুনি জনাটো আৰু চোৱাটো অত্যন্ত দায়িত্ব এই পাঁচ মিনিটৰ নিউজকেইটা সম্পূৰ্ণকৈ চাই থাকিব যদি এনেকুৱা নিউজ আপুনি নিতৌ বিচাৰে তেন্তে এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেন্তে লৈ আহিছো আজিৰ প্ৰথমটো খবৰ ৱাৰৱাজিৰ প্ৰথমটোৱে লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ এই বাতৰিটো ৰাজ্যবাসীয়ে জনাটো অত্যন্ত প্ৰয়োজনীয় কিয়নো ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যিখন যুদ্ধ এই যুদ্ধ আজি হৈছে সত্তৰ সংখ্যক দিন এই সত্তৰটা দিনত যিটো আপডেট আহিছে এই আপডেটটোক লৈ এতিয়া সমগ্ৰ বিশ্ব ভয়ংকৰ সংকটত পৰিছে মই এটা এটাকৈ জনাইছোঁ এই বাতৰিটোৰ জৰিয়তে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধক লৈ তিনিটা বিগ আপডেট আহিছে মই জনাই আছোঁ সম্পূৰ্ণকৈ এই বাতৰিটো আপুনি জনাটো অত্যন্ত প্ৰয়োজনীয় ৰাছিয়ান সেনাৰ চেল ডিপুত এইবাৰ ইউক্ৰেইনৰ এয়াৰ ষ্ট্ৰাইক আৰু তাৰ বাবে এতিয়া সমগ্ৰ বিশ্ব ভয়ংকৰ সংকটত পৰিছে এই মুহূৰ্তত জনাই আছো বিগ ব্ৰেকিং নিউজ ৰাছিয়ান সেনাৰ ওপৰত ইউক্ৰেইনৰ তৃতীয়টো বৃহৎ ষ্ট্ৰাইক এইবাৰ ৰাছিয়ান সেনাৰ তৈলঘাটি উৰুৱাই দিলে ইউক্ৰেইনে আৰু ইপিনে মন কৰিবলগীয়া যে আমেৰিকাৰ অস্ত্ৰৰ সহায়ত ইউক্ৰেইনৰ এতিয়া ভয়াৱহ আক্ৰমণ আজি সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰে ৰাছিয়ান সেনাৰ তৈলঘাটি আৰু ইপিনে মাত্ৰ 72 ঘণ্টাৰ ভিতৰত তৃতীয়বাৰৰ বাবে ইউক্ৰেইনে কৰিছে ভয়াৱহ আক্ৰমণ ডনিয়েস্কত ৰাছিয়াৰ দখলত থকা অঞ্চলত আক্ৰমণ কৰিলে ইউক্ৰেইনিয়ান সেনাই ৰাছিয়াৰ সেনাৰ ওপৰত ইউক্ৰেইনৰ এইবাৰ তৃতীয়টো বৃহৎ ষ্ট্ৰাইক ৰাছিয়ান সেনাৰ তৈলঘাটি উৰুৱাই দিলে ইউক্ৰেইনে আৰু এই মুহূৰ্তত দিব ওলাইছোঁ ৰাছিয়া আৰু ইউক্ৰেইনৰ দ্বিতীয়টো আপডেট মৰিউপলৰ এজবষ্টলত ৰাছিয়াৰ বোমাবৰ্ষণ অত্যাধুনিক বোমা আৰু মিছাইলেৰে ৰাছিয়াৰ আক্ৰমণ আৰু ইপিনে মন কৰিবলগীয়া যে 9 মে'ত অহা 9 মে'ত মৰিউপলত ভিক্ট্ৰি ডে উদযাপন কৰাৰ পৰিকল্পনা কৰিছে ৰাছিয়াই আৰু সেইবাবে এজবষ্টল ইউক্ৰেইনৰ পৰা মুক্ত কৰিব বিচাৰিছে পুটিনে আৰু ইপিনে এজবষ্টলক বাদ দি সমগ্ৰ মাৰিউপল ৰাছিয়াৰ দখলত আৰু তাৰ বাবে মাৰিউপলৰ এজবষ্টলত আজি ৰাছিয়াৰ বোমাবৰ্ষণ আৰু ইপিনে পুনৰবাৰ মন কৰিব যে আমেৰিকা আৰু পশ্চিমীয়া দেশে প্ৰদান কৰাৰ অস্ত্ৰ ভাণ্ডাৰ ৰাছিয়াৰ মূল লক্ষ্য ইউক্ৰেইনত প্ৰৱেশ কৰা এনে অস্ত্ৰ ভাণ্ডাৰৰ ওপৰত আক্ৰমণ কৰিব ৰাছিয়াই আজি ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ এই নতুন ঘোষণা আৰু এই বুলিও মন্তব্য কৰিছে যে অস্ত্ৰ ভাণ্ডাৰৰ ওপৰত হোৱা আক্ৰমণত আন লোকৰ মৃত্যু হ'লে ৰাছিয়াই ইয়াৰ দায়িত্ব নলয় লেভিভত থকা নামটোৰ অস্ত্ৰ ভাণ্ডাৰ ধ্বংস কৰিব বিচাৰিছে ৰাছিয়াই আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ভয়ংকৰ খবৰ এই বাতৰিটো আপুনি জনাটো অত্যন্ত প্ৰয়োজন এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰি যাব এইটো সপ্তাহত বিশাল উল্কাপিণ্ডই পৃথিৱীত আঘাত কৰিব পাৰে আৰু ইয়াকে লৈ এতিয়া চিন্তা বাঢ়িছে এলন মাস্কৰো এই মুহূৰ্তত জনাইছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ পৃথিৱীত বহু সময়ত উল্কাপিণ্ডৰ সংঘৰ্ষৰ ফলত হোৱা ধ্বংসৰ খবৰ পোৱা গৈছে নাছাকে ধৰি বহুতো মহাকাশ সংস্থাই এই গ্ৰহাণুবোৰৰ ওপৰত নজৰ ৰাখে ইয়াৰ আঁৰৰ কাৰণ হৈছে লাখ লাখ বছৰ আগতে সংঘৰিত ধ্বংসযজ্ঞ এই দুৰ্যোগত ডাইনছৰবোৰ পৃথিৱীৰ পৰা সমাপ্ত হৈছিল এনে পৰিস্থিতিত অনুমান কৰা হৈছে যে এতিয়া যদি কেতিয়াবা এটা উল্কাপিণ্ড পৃথিৱীত আঘাত কৰে তেন্তে মানুহৰ অস্তিত্ব বিপদত পৰিব নাছাই এতিয়া এই সপ্তাহত পৃথিৱীৰ অতি ওচৰৰ পৰা আন এটা বিশাল উল্কাপিণ্ড পাৰ হ'ব বুলি ভৱিষ্যতবাণী কৰিছে এই উল্কাপিণ্ডটো দ্ৰুতগতিত পৃথিৱীৰ ফালে আগবাঢ়িছে আৰু ইপিনে মন কৰিব যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মহাকাশ সংস্থা নাছাই এই বিশাল উল্কাপিণ্ডটো পৃথিৱীৰ প্ৰতি ভাবুকিৰ তালিকাত অন্তৰ্ভুক্ত কৰিছে ইয়াৰ প্ৰস্থ 2756 ফুট যদিও ই পৃথিৱীৰ পৰা প্ৰায় 3.5 মিলিয়ন মাইল দূৰত থাকিব নাছাই এতিয়াও এই উল্কাপিণ্ডক ভয় কৰে সংক্ষেত যদিও ই আপোনাৰ বাবে বহু দূৰত যেন লাগিব পাৰে কিন্তু স্থানৰ গণনাত ই এক বিপদ মহাকাশ সংস্থাসমূহৰ তথ্য অনুসৰি যদি এটা উল্কাপিণ্ড 4.65 মিলিয়ন মাইলৰ ওচৰলৈ আহে ইয়াক পৃথিৱীৰ বাবে ভাবুকি বুলি গণ্য কৰা হয় আৰু নাছাৰ লগতে এলন মাস্কেও উদ্বেগ প্ৰকাশ কৰিছে বহু বিশেষজ্ঞই এই উল্কাপিণ্ডটোৰ বিষয়ে উদ্বেগ প্ৰকাশ কৰিছে ইয়াত স্পেচ এক্সৰ মুখ্য কাৰ্যবাহী বিষয়া এলন মাস্কো অন্তৰ্ভুক্ত আছে তেওঁ টুইট কৰি কয় যে এটা বিশাল শিল পৃথিৱীৰ ফালে আহি আছে আৰু ইয়াক
এরাই চলিবলৈ আমাৰ ওচৰত কোনো উপায় নাই। নাচা ইয়াক এৰাই চলিবলৈ উপায় বিচাৰি আছে, কিন্তু এতিয়ালৈকে এনে কোনো পদ্ধতি পোৱা হোৱা নাই। নাচাই শেহতীয়াকৈ ডাবল এষ্ট্ৰইড ৰিডাইৰেকশ্যন ষ্টেট মিছন আৰম্ভ কৰিছে, আৰু যাৰ অধীনত এনে উল্কাপিণ্ড পৃথিৱীত আঘাত কৰাৰ সম্ভাৱনা হ্ৰাস কৰিব পাৰে। নাচাৰ ডাৰ্ট অভিযানে মহাকাশত উল্কাপিণ্ডৰ গতিপথ সলনি কৰিব, যি পৃথিৱীৰ বাবে অধিক ভাবুকি হ'ব পাৰে। ইয়াত গতি শক্তিৰ জৰিয়তে উল্কাপিণ্ডবোৰৰ দিশ সলনি কৰা হ'ব। নাচাই কৈছে যে বহুতো উল্কাপিণ্ড আছে যি মহাকাশত প্ৰদক্ষিণ কৰি আছে আৰু আগবাঢ়ি যোৱা পৃথিৱীৰ বাবে ভাবুকি হ'ব পাৰে। আৰু এনে পৰিস্থিতিত ডাৰ্ট অভিযানৰ জৰিয়তে তেওঁলোকৰ স্থিতি সলনি কৰি পৃথিৱীক সুৰক্ষিত কৰিব পাৰি, কিন্তু এই মুহূৰ্তলৈকে একো ক'ব পৰা হোৱা নাই। আৰু এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ। একাদশ আৰু দ্বাদশ শ্ৰেণীত হ'ব বড়ো ভাষাত পাঠদান। আজি এই মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ। বড়ো ভাষাৰ মাধ্যমত ল'ব পাৰিব আপুনি শিক্ষা। একাদশ আৰু দ্বাদশ শ্ৰেণীত প্ৰৱৰ্তন কৰা হ'ব বড়ো ভাষাৰ মাধ্যম। বড়ো সাহিত্য সভাৰ মুকলি মঞ্চত ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু ইপিনে এই বুলিও মন্তব্য কৰিছে যে স্নাতক আৰু স্নাতকোত্তৰ পৰ্যায়তো প্ৰৱৰ্তন কৰা হ'ব বড়ো ভাষাৰ মাধ্যম। আৰু এই মুহূৰ্তত জনাইছোঁ পুনৰ এটা বিগ ব্ৰেকিং নিউজ। এই বাতৰিটো ৰাজ্যবাসীয়ে জনাটো অত্যন্ত প্ৰয়োজন। কি কি সিদ্ধান্ত লোৱা হ'ল যোৱাকালি ৰাজ্যিক কেবিনেটত? এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ। যোৱাকালি সম্পন্ন হ'ল ৰাজ্যিক কেবিনেটৰ বৈঠক, আৰু এই কেবিনেট বৈঠকত লোৱা হ'ল কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত, যিটো অসমৰ প্ৰতিজন ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজন। ৰাজ্যিক কেবিনেটৰ প্ৰথমটো আপডেট, নগাঁও কাগজকল কৰ্মচাৰীৰ বাবে মুকলি সাহাৰ্যথন। আৰু দ্বিতীয়টো আপডেট, পি এম এ ৱাইৰ অধীনত নগৰ অঞ্চলত 2 লাখৰ পৰিৱৰ্তে 2,10,000 টকা ঘোষণা কৰিলে। আৰু ইপিনে বৃদ্ধি কৰা হৈছে শুৱালকুছি আৰু পলাকবাৰীৰ ব্ৰিজৰ ব্যয়, আৰু ইয়াৰ লগতে গঠন কৰা হৈছে নৌ পৰিবহণ সেৱাৰ বাবে বিশেষ কোম্পানী। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, আপোনাৰ লগত থকা আধাৰ কাৰ্ডখন কিমান বৈধ, এই বাতৰিটোৰ জৰিয়তে আপুনি সম্পূৰ্ণকৈ জানিব পাৰিব। গতিকে এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰি যাব। এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ। আপুনি ব্যৱহাৰ কৰি থকা আধাৰ কাৰ্ডখনৰ ক্ষেত্ৰত কিছু সাল সলনি আহিছে ইউ আই ডি এৰ পৰা। আৰু এতিয়া মন কৰিব যে যিকোনো দোকানতে প্ৰস্তুত কৰা এই আধাৰ কাৰ্ড নহ'ব বৈধ। কিছুমান দোকানত প্ৰস্তুত কৰা আধাৰ কাৰ্ডৰ নাথাকে কোনো ছিকিউৰিটি ফিচাৰ্ছ। আৰু এতিয়া মন কৰিব যে এই ছিকিউৰিটি ফিচাৰ্ছ নথকা আধাৰ কাৰ্ডসমূহ অবৈধ বুলি ঘোষণা কৰা হৈছে ইউ আই ডি এৰ পৰা। প্লাষ্টিকৰ আধাৰ কাৰ্ডত নাই কোনো নিৰাপত্তাজনিত সুবিধা। মাত্ৰ 50 টকা ব্যয় কৰি নতুন আধাৰ কাৰ্ডৰ বাবে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনিও দোকানত আধাৰ কাৰ্ডখন বনাই আনিছে, তেন্তে ইউ আই ডি এ আই .gov.in-ৰ জৰিয়তে মাত্ৰ 50 টকা ব্যয় কৰি নতুন আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব।